উন্নয়নৰ বতৰালৈ আজি নগাঁৱলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নগাঁৱত কেইবাটাও প্ৰকল্প মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে নগাঁৱত ইনডোৰ ষ্টেডিয়াম মুকলিৰ লগতে বেবেজিয়াৰ পালনাম থানৰ সভাত অংশগ্ৰহণ কৰিব ডক্টৰ শৰ্মাই এক জুলাইৰ পৰা দেশত নাথাকিব ইংৰাজ আমলৰ ফৌজদাৰী আইন কাৰ্যকৰী হ'ব ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু সাক্ষ্য অধিনিয়ম শীৰ্ষক তিনিখন আইন ৰেহাই নাপাব মহিলা আৰু শিশুক টাৰ্গেট কৰা বহু অপৰাধী কংগ্ৰেছৰ প্ৰাৰ্থিত্ব নাপালে বিজেপিত যোগ দিবলৈ সাজু সাংসদ প্ৰদ্যুৎ বৰদলৈ পাঠশালাত বিস্ফোৰক দাবী বিধায়ক ফণীধৰ তালুকদাৰৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক লৈ তাৎপৰ্যপূৰ্ণ মন্তব্য বিধায়কজনৰ গুজৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে 2.5 কিলোমিটাৰ দৈৰ্ঘৰ সুদৰ্শন সেতু উখাৰ পৰা দ্বাৰকা দ্বীপ সংযুক্ত কৰিলে এই সেতুৱে সুদৰ্শন সেতু ভাৰতৰ ভিতৰত দীৰ্ঘতম ৰজ্জু সেতু ৰাছিয়াৰ যুদ্ধক্ষেত্ৰত নিহত ভাৰতীয় ৰুছ সেনাত নিৰাপত্তাৰক্ষী সহায়ক হিচাপে মকৰল কৰোৱা 23 বছৰীয়া যুৱকজনৰ প্ৰশিক্ষণৰ সময়তেই ক্ষেপণাস্ত্ৰ আক্ৰমণত মৃত্যু কোনোমতে প্ৰাণ ৰক্ষা পৰা লগৰীয়াই প্ৰকাশ কৰিলে মৃত্যুৰ খবৰ নমস্কাৰ স্বাগতম এয়া হৈছে লাইভ আৱাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্চল গুজৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে সুদৰ্শন সেতু 2.5 কিলোমিটাৰ দৈৰ্ঘৰ সুদৰ্শন সেতুৱে দ্বাৰকাধীশ মন্দিৰক সংযুক্ত কৰিছে সুদৰ্শন সেতু ভাৰতৰ ভিতৰতে দীৰ্ঘতম ৰজ্জু সেতু এইখন সেতু মুকলিৰ লগে লগে গুজৰাটৰ উখাৰ পৰা দ্বাৰকা দ্বীপ সংযুক্ত কৰা হ'ল 980 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে এই সুদৰ্শন সেতু এইখন ৰজ্জু সেতুৱে দ্বাৰকাবাসীৰ লগতে তীৰ্থযাত্ৰীৰ বাবে সুবিধাজনক হিচাপে পৰিগণিত হ'ব প্ৰধানমন্ত্ৰীৰ গুজৰাট ভ্ৰমণৰ দ্বিতীয় দিনা পুৱাই মুকলি কৰা হয় এই সুদীৰ্ঘ সেতুখন সেতুখনৰ পদপথত ভাগৱত গীতাৰ শ্লোকে সৌন্দৰ্য বৰ্ধন কৰিছে সেতুখনৰ দুয়োকাষে সংযুক্ত কৰা ছোলাৰ পেনেলে উৎপাদন কৰা শক্তিৰে সেতুখন পোহৰাই ৰখা হ'ব আৰু দেশৰ প্ৰধানমন্ত্ৰীয়ে সেতুখন মুকলিৰ পাছতেই দেশবাসীক উদ্দেশ্যি ভাষণ প্ৰদান কৰি আছে তেওঁৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছো साथ बैठते नहीं है तो इस तरह के खतरे और बढ़ जाते हैं परिवार का हर सदस्य अपने अपने मोबाइल में ही जुटा रहेगा तो फिर उसकी बहुत छोटी होती चली जाएगी इसलिए देश को नशा मुक्त बनाने के लिए एक संस्था के तौर पर परिवार का मजबूत होना उतना ही आवश्यक है साथियों राम मंदिर प्राण प्रतिष्ठा समारोह के समय मैंने कहा था कि अब भारत की 1000 वर्षों की नई यात्रा शुरू हो रही है आज आजादी के अमृत काल में हम उस नए युग की आहट देख रहे हैं मुझे विश्वास है कि व्यक्ति निर्माण से राष्ट्र निर्माण के इस महाअभियान सफल होंगे इसी संकल्प के साथ एक बार फिर गायत्री परिवार को बहुत बहुत शुभकामनाएं आप सभी का बहुत बहुत धन्यवाद আৰু সেতু মুকলিৰ পাছত প্ৰধানমন্ত্ৰীৰ এয়া কিছু বক্তব্য প্ৰধানমন্ত্ৰীয়ে সদৰি কৰিছে বহুখিনি কথা আৰু তাৰে ভিতৰত এটা পৰিয়ালৰ কথাও আছে আন আন কেন্দ্ৰৰ কথাও আছে আৰু ভাৰতবাসীক সকলো অন্যায়ৰ বিৰুদ্ধে থিয় দিয়াৰ কথাও আছে আমি পৰৱৰ্তী সময়তো এই সন্দৰ্ভত অধিক খবৰ জনাই থাকিম উন্নয়নৰ বাৰ্তালৈ নগাঁৱলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এদিনীয়া কাৰ্যসূচীত নগাঁৱত কেইবাটাও প্ৰকল্প মুকলি কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নগাঁৱত উপস্থিত হৈ ইনডোৰ ষ্টেডিয়াম মুকলি কৰাৰ পিছতে বেবেজিয়াৰ পালনাম থানৰ সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে ইয়াৰ পিছতে নগাঁৱৰ লক্ষীনগৰ চাৰিআলি পথৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ পিছতে প্ৰণৱ বৰুৱা উদ্যানৰ উদ্বোধনী সভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে আধাৰশিলা স্থাপন কৰিব নগাঁও আৱৰ্ত ভৱনৰ নতুন ভৱনৰ
ইয়াৰ পিছতে আৱৰ্ত ভৱনৰ সন্মুখৰ মুকলি মঞ্চ আৰু ফুড হাট উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে লগতে নগাঁও বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় উদ্বোধন কৰাৰ উপৰিও বৰহমপুৰৰ শ্বহীদ থগিহুদ ষ্টেডিয়ামৰ মুকলি সভাত অংশগ্ৰহণ কৰাৰ লগতে কেইবাটাও চৰকাৰী কাৰ্যসূচীত ভাগ ল'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তিনিচুৰা কাৰ্যসূচী সামৰি পুনৰ গুৱাহাটীলৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এয়া মুখ্যমন্ত্ৰীৰ নগাঁও ভ্ৰমণ নগাঁৱত বহুকেইটা কাৰ্যসূচী আছে মূল কথা হৈছে উন্নয়নৰ বাৰ্তালৈ মুখ্যমন্ত্ৰীৰ নগাঁও ভ্ৰমণ এদিনীয়া কাৰ্যসূচীত নগাঁৱত কেইবাটাও প্ৰকল্প মুকলি কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইনডোৰ ষ্টেডিয়াম মুকলি কৰিব পালনাম থানৰ সভাত অংশগ্ৰহণ কৰিব নগাঁৱৰ লক্ষীনগৰ চাৰিআলি পথৰ আধাৰশিলা স্থাপন কৰিব প্ৰণৱ বৰুৱা উদ্যানৰ উদ্বোধনী সভাত অংশগ্ৰহণ কৰিব নগাঁও আৱৰ্ত ভৱনৰ নতুন ভৱনৰ উদ্বোধন কৰিব আৱৰ্ত ভৱনৰ সন্মুখৰ মুকলি মঞ্চ আৰু ফুড হাট উদ্বোধন কৰিব লগতে নগাঁও বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় উদ্বোধন কৰিব বৰহমপুৰৰ শ্বহীদ থগিহুদ ষ্টেডিয়ামৰ মুকলি সভাতো অংশগ্ৰহণ কৰিব এনেধৰণৰ বহুকেইটা কাৰ্যসূচী আছে দিনজোৰা কাৰ্যসূচী আজি মধ্য অসমৰ প্ৰাণকেন্দ্ৰ নগাঁৱত মুখ্যমন্ত্ৰীৰ উল্লেখযোগ্য যে নিৰ্বাচনৰ দিনো চমু চাপিছে আৰু স্বাভাৱিকতেই 11 মাৰ্চৰ ভিতৰত হয়তো সকলো চৰকাৰী কাৰ্যসূচী সমাপন কৰিব লাগিব কাৰণ তাৰ পাছতেই অধিসূচনা জাৰি হৈ যাব 12 মাৰ্চত হয়তো নিৰ্বাচন আয়োগে সংবাদমেল দিব পাৰে আৰু তাৰ পূৰ্বে যিবোৰ কাম আছে আধৰুৱা কাম সেই কামবোৰ সম্পন্ন কৰাত স্বাভাৱিকতেই প্ৰতিগৰাকী ৰাজনৈতিক নেতাই গুৰুত্ব দিয়ে আৰু সেই কথাবোৰ অৱশ্যে মুখ্যমন্ত্ৰীয়ে ভ্ৰমণসূচীৰ লগত কিমান প্ৰযোজ্য সেই কথা ক'ব নোৱাৰে কিন্তু স্বাভাৱিকতে এই বিষয়টোক লৈও বিভিন্নজনে মত পোষণ কৰিছে উল্লেখযোগ্য যে মধ্য অসমৰ প্ৰাণকেন্দ্ৰ নগাঁৱৰ উন্নয়নৰ বিষয়টোক লৈ সদা জাগ্ৰত হৈ আছে নগাঁওবাসী আৰু তেওঁলোকে এই ক্ষেত্ৰত বিভিন্ন সময়ত মাত মাতি আহিছে আৰু বহুদিনীয়া কিছু কাম যিবোৰ কাম এতিয়াও সম্পন্ন হৈ উঠা নাই সেই কামবোৰৰ বাবেই আশাৰে বাট চাই আছে আৰু আজি মুখ্যমন্ত্ৰীয়ে তাৰেই কিছু অংশ হয়তো সম্পন্ন কৰিবলৈ চেষ্টা কৰিব আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা নগাঁৱৰ পৰা লাইভত আছে নীলোৎপল যিহেতু মুখ্যমন্ত্ৰীৰ এয়া দিনজোৰা ভ্ৰমণসূচী নগাঁৱত আৰু দিনজোৰাকৈ তেওঁ বহুকেইটা প্ৰকল্পৰ উদ্বোধন আধাৰশিলা স্থাপন এইবোৰ কামত নিয়োজিত হৈ থাকিব এটা গুৰুত্বপূৰ্ণ খবৰ কি কি আৰু শেহতীয়া আপডেট আছে আপোনাৰ লগত কিমান সময়ত মুখ্যমন্ত্ৰীগৰাকী গৈ উপস্থিত হ'ব নিশ্চয় প্ৰাঞ্জল আজি নগাঁওবাসীৰ বহুত দীৰ্ঘদিনীয়া আশা প্ৰত্যাশা আজি পূৰণ হ'বলৈ গৈ আছে আজি যি বিধায়ক ৰূপ শৰ্মাই নগাঁৱৰ যি কেইবাটাও যি প্ৰকল্প লৈছিলে সেইসমূহ প্ৰকল্প আজি উদ্বোধন কৰিব আৰু লগতে কেইবাটাও অভিলাষী প্ৰকল্প আজি আধাৰশিলা স্থাপন কৰিব আৰু মুখ্যমন্ত্ৰীগৰাকী আজি 9:35 আহি পেলাই উপস্থিত হ'বহি আমি যদি দেখুৱাওঁ নগাঁৱৰ যিখন ইনডোৰ ষ্টেডিয়াম আছে নেহেৰু যি নগাঁৱৰ নুৰুল আমিনী ষ্টেডিয়ামৰ যিখন ইনডোৰ ষ্টেডিয়াম নতুনকৈ নিৰ্মাণ কৰা হৈছে আৰু ইনডোৰ ষ্টেডিয়ামখন নতুনকৈ নিৰ্মাণ কৰাৰ পিছত মেৰামতি কৰাৰ পিছত অতি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে আৰু আজি সেইখন পুনৰ আজি খেলুৱৈসকলৰ বাবে আজি মুকলি কৰিব যি মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পিছতেই বেবেজিয়ালৈ ৰাওনা হয় বেবেজিয়াত যি পাল নামৰ এখন সভা আছে সেইখন সভাত গৈ অংশগ্ৰহণ কৰিব তাৰপিছত তেওঁ পুনৰ আহিব লক্ষীনগৰৰ পৰা যি নগাঁও আৱৰ্ত ভৱনৰ পৰা যি লক্ষীনগৰ হৈ যি হেনচোৱালৈকে এটা ডাঙৰ পথ যিটো গুৱাহাটীলৈ যোৱা বিকল্প পথ হিচাপে ব্যৱহাৰ কৰিব পৰা যাব নগাঁৱৰ পৰা যি যানজঁটৰ যি সমস্যা হ্ৰাসৰ বাবে সেই পথচোৱা আজি আধাৰশিলা স্থাপন কৰিব তাৰ পৰা তেওঁ আহিব নগাঁৱৰ যি নেহেৰুবালিৰ আজি নেহেৰুবালিৰ কাষতে থকা যি শিল্পী প্ৰণৱ বৰুৱা উদ্যান যি আছে প্ৰণৱ বৰুৱা উদ্যান আজি উদ্বোধন কৰিব তাৰপিছত তেওঁ পুনৰ আহিব নগাঁও যি আৱৰ্ত ভৱন আছে আৱৰ্ত ভৱন যথেষ্ট পুৰণি হৈছে গতিকে আৱৰ্ত ভৱন নতুনকৈ নিৰ্মাণ কৰা হ'ব যি আৱৰ্ত ভৱনৰ যি আৱাস গৃহ আছে সেয়া মুকলি কৰি আজি সেয়াৰ আধাৰশিলা স্থাপন কৰিব লগতে মুকলি কৰিব নগাঁও আৱৰ্ত ভৱনৰ সন্মুখত থকা যি যি অপেন ষ্টেজ যি বনোৱা হৈছে যি সেই অতি সুন্দৰকৈ নিৰ্মাণ কৰিছে মুকলি মঞ্চ সেই মুকলি মঞ্চ আজি মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব তাৰপিছতে যি CM গৌৰৱ পথ সেয়া আছে সেই ভাগো আজি তেওঁ উদ্বোধন কৰিব কেইবাটাও অভিলাষী আঁচনি আছে তাৰপিছত তেওঁ পুনৰ যি বিজেপিৰ যিটো কাৰ্যালয় আছে নগাঁৱৰ যিটো বিজেপি কাৰ্যালয় আছে মৰিকলঙত যিটো নিৰ্মাণ কৰা হৈছে বিজেপিৰ কাৰ্যালয় নৱনিৰ্মিত বিজেপিৰ কাৰ্যালয় ভৱনটো উদ্বোধন কৰিব তাৰ পৰা তেওঁ ইয়াৰ পৰা বহমপুৰলৈ আনক বহমপুৰতো কেইবাটাও কাৰ্যসূচী আছে বহমপুৰত তেওঁ যি শ্বহীদ থগিহুদ খেলপথাৰত যি ষ্টেডিয়াম নিৰ্মাণ কৰা হৈছে তাত সেই ষ্টেডিয়ামখনত আজি তেওঁ এখন মুকলি ষ্টেডিয়ামখন মুকলি কৰাৰ লগতে তাত তেওঁ যি জনসভাত অংশগ্ৰহণ কৰিব আৰু বহু কেইবাটাও চৰকাৰী কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিব গতিকে নিৰ্বাচনৰ পূৰ্বে আমি যদি চাওঁ প্ৰাঞ্জল দুটা আজি গুৰুত্বপূৰ্ণ সমষ্টি সামৰি ল'ব আজি আমি যদি নগাঁও লোকসভাৰ কথা কওঁ নগাঁও লোকসভাৰ অন্তৰ্গত নগাঁও সদৰ সমষ্টিত
তেও আহিব তেও কিবাটাও আজি অভিলাখী প্রকল্প তেও উদ্বোধন করিব তেও আধারশিলা স্থাপন করিব লগতে ইয়ার পাতে বহনপুর সমষ্টিলে যাব যদি বহনপুর সমষ্টির কথা আমি কও বহনপুর সমষ্টি হিসেবে কাজিরঙা লোকসভা সমষ্টির অন্তর্গত গতি বহনপুর সমষ্টি গিয়ে তেও কিবাটাও কার্যসূচী তেও ভাগ লোব গতি দুটাক লোকসভা সামরি আজি মুখ্যমন্ত্রীগুলি আজি দিনজোড়া কার্যসূচী নগালে আহি আছে আর লোকসভা নির্বাচনের পূর্বে মুখ্যমন্ত্রীগুলি উন্নয়নের মেটমোড়া আজি প্রতিশ্রুতি লই পেলায় বা আজি তেও আজি ইয়ালে আহি আছে আর কেবাটাও যে প্রকল্প যি সম্পূর্ণ হয়েছে সেইটা উদ্বোধন করব রাইজর উৎসর্গা করব গতি নিশ্চিতভাবে নগাঁওবাসীর আনন্দ বতরালে আজি মুখ্যমন্ত্রীগুলি কিছু সময় পিছতে আহি ইয়াত উপস্থিত হবহি প্রাঞ্জল নিশ্চয় নীলোৎপল কিছু সময়ের পাশতে যেহেতু মুখ্যমন্ত্রীগুলি গিয়ে উপস্থিত হব সেই সময় আমি পোনপটিয়া প্রচার আগ্রহাম আপনার এই মুহূর্তে ধন্যবাদ জ্ঞাপন করছো আর সময় নির্ধারণ করা হয়েছে পুয়া 9:35 মাজত মাত্র কেই মিনিটমান সময় আর সেই সময়ও মুখ্যমন্ত্রীগুলি যেটা উপস্থিত হব তেতিয়াও আমার এই পোনপটিয়া সম্প্রচার চলাই থাকিম আর বাতরিখানে সময় হয়েছে বাণিজ্যিক বিরতির ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টি বিডি বসে পুনের স্বাগতম এই মুহূর্তের ব্রেকিং নিউজ মহানগরীর হাতিগাঁওত চাঞ্চল্যকর গাড়ি চুরির ঘটনা মাজনিশা ঘরের প্রায় বলেরো পিক আপ ভান চুরি করা হল খিচুবাড়ির সুকাফা ভবনের সমীপত গাড়ি চুরির এই ঘটনা 12 নম্বর গৃহের বলেরো পিক আপ ভান চুরি করা হয়েছে চুরি হওয়া বাহনখনের নম্বর AS01X7983 চুরি হওয়া বাহনখনের গরাকী মালেক আলী হাতিগাঁও থানাত বাহনের গরাকীর এজাহার দাখিল আর গাড়ি চুরি সন্দর্ভত হাতিগাঁও আরক্ষীয়ে তদন্ত আগবহাই আছে গুৱাহাটী মহানগরীত চাঞ্চল্যকর গাড়ি চুরির ঘটনা যেহেতু গুৱাহাটীকে ধরে বহু কেখন শহরত এটা চুরি ডকাতির ঘটনা বৃদ্ধি পাব ধরেছে এবার গুৱাহাটীর হাতিগাঁওর খিজুবাড়ির সুকাফা নগরত ঘরের প্রায় বলেরো পিক আপ ভান এখন চুর করে লই গেল চুরে 12 নম্বর গৃহের বলেরো পিক আপ ভান চুরি হল চুরি হওয়া বাহনখনের নম্বর পুনের কইসো AS01X7983 আর এই চুরি হওয়া বাহনখনের গরাকী হয়েছে মালেক আলী ইতিমধ্যেই হাতিগাঁও থানাত এজাহার দাখিল করা হয়েছে মোটামুটি আমি রাতে 11টা গাড়িতে আছো এতে বহি আছো সবকিটা সেই গাড়িখান মানে আমি রাতে হলো তিথা না মানে গাড়িখান রাতেবা উঠিছো গাড়িখান নাই এতে কেটা বাজাত উঠিছো আপনি মই 6টা বাজাত উঠিছো উঠিছো গাড়িখান নাই সো মোক মানু এটা মাতি উঠাইছে যে গাড়িখান নাই তাতে সো তোলো গাড়িখান তো কত গল মই বিচিটি আহিলো পোয়া নাই পাছত মালিকক জনালো মই কথাটো কেইখন গাড়ি থাকে ইয়াতে গাড়িখন থাকে তিনখন গাড়ি থাকে তিনখন গাড়ির মাজত এখন লৈ গেল মানে মাজত আছিল মোর গাড়িখন আছিল আর পিছত আছে পুলিশের গাড়ি এটা আছিল তার আগত এটা মানে মেজিক এটা আছিল মেজিকটো আছে পুলিশের গাড়ি আছে মাজত মোর গাড়িটো এখন থাকে মোর গাড়িখন ইয়াতে রখাও আছিল তার পিছপিনা মানে এখন পুলিশের গাড়ি আছিল পুলিশের গাড়িটো ঠেলি মিলে সাইড করাই দি মোর গাড়িখন ইয়ার পর লৈ লৈ গুদা হৈছে ইয়ার পর সুরে কেইটামান বাজার ঘটনা ঠিক রাতে দুটা বাজার হবো এইটো আগে পিছে কিবা শত্রু আছিল নেকি কারবার আগে পিছে তো মই জানা হিসাবে মোর গাড়ি শত্রু কোনেও নাই ইয়াতে এটা কোর্ট কেস দিছে আপনি মই হাতিগা থানাত গেছিল হাতিগা থানার পর এখন এফআইআর এখন দিয়ে আইছো সুর ডকাতরিয়া মরহা আরক্ষীর বাহনের সম্মুখত থাকা বাহনও চুর করে লো যায় আমার সাংবাদিক উৎপল হালৈ ফোন লাইনত আছে উৎপল চুরর অটোমানি বাড়িছে হয়তো প্রাঞ্জল রাজধানী শহর গুৱাহাটী মহানগরীর প্রতিটি অলিয়ে গলিয়ে এটা চুরি আর ডকাইতির ঘটনা নিত্য নৈমিত্তিক ঘটনা হিসেবে পরিণত হয়েছে সেয়া লাগিলে নিশার অন্ধকারতে হোক বা দিনের পোহরতে হোক যাকালি দিনটির ভাগত মানপাড়ার দিনতে একবার এঘর লোকের ঘর চুরি সংঘটিত ঘটনা সংঘটিত হয়েছিল ফটাখিল আরক্ষী থানার অধীনত আর যা নিশায় একটা ঘটনা সংঘটিত হয়েছে হাতিগাঁওর হিজুবাড়ির যখন আহমর স্বর্গত চুকাফা ভবন আছে চুকা ভবনের সমীপত এই ঘটনা সংঘটিত হয়েছে নিশা তিনিখন বাহন তাত পার্কিং করা আছিল এখন বলেরো পিক আপ এখন এসকোট বাহন আর এখন মেজিক বাহন তাত পার্কিং করা আছিল নিশা 2 বজাত তেখেতকলে সন্দেহ করেছে যে তারের পর যখন বলেরো পিক আপ বাহন আসিল মালেক আলী নামর সত্তাধিকারীর যখন বলেরো বাহন আসিলে বলেরো পিক আপ বাহন তারপর চুরে লো উধা হওয়া বলে তেখেতে জানাইছে আর ইতিমধ্যে হাতিগাঁও আরক্ষী থানা তেখেতে গোচর রুজু করেছে সেই সংক্রান্তে হাতিগাঁও আরক্ষী ইতিমধ্যে তদন্ত আরম্ভ করেছে কিন্তু এইখিনিতে ডাঙর কথা হিসেবে পরিচিত হয়েছে যে প্রত্যেকদিনে রাজধানী শহর গুৱাহাটী মহানগরীর অলিয়ে গলিয়ে হেয়া লাগিলে চুরিয়ে হোক বা ডকাইতিয়ে হোক এই ধরনের ঘটনাসমূহ কিন্তু বৃদ্ধি পাওয়া পরিলক্ষিত হয়েছিল দিনের ভাগতো চুরিকাণ্ডের নিচিনা ঘটনা সংঘটিত আরক্ষী কি কৈছে উৎপল
আৰক্ষীয়ে ইতিমধ্যে গোচৰ ৰুজু হোৱাৰ পিছতে তদন্ত আৰম্ভ কৰিছে আৰু তেখেতসকলে সেইসমূহ বাহনখন কোনফালে গ'ল বা যিহেতু গাড়ীখনত জি পি এছ লগোৱা নাই তেখেতসকলে বিচৰাত কিছু হয়তো তেখেতসকলে অস্বস্তিত পৰিব কাৰণ জি পি এছ যিহেতু নাই তেখেতসকলে এতিয়া টোলগেট ফালে এটা দল ৰাওনা হৈছে আৰু আন এটা দল বাইহাটাৰ ফালে টোলগেটৰ ফালে ৰাওনা হৈছে এটা টোলগেট যোৰাবাটৰ ফালে ৰাওনা হৈছে টোলগেটত তেখেতসকলে তেনেধৰণৰ চি চি কেমেৰা ভিজুৱেল পায় নেকি সেই সন্ধানত তেখেতসকলে দুটা দলে দুইফালে যোৱা বুলি আমাক জানিবলৈ দিছে কিন্তু তাতকৈ ডাঙৰ কথা যে এনেধৰণৰ চুৰি কাৰ্য এখন আৰক্ষী বাহনৰ আগফালে ৰখাই থকা বাহন এস্কো বাহনৰ সন্মুখৰ পৰা এনেদৰে বাহনসমূহ চুৰি কৰি লৈ গৈছে এয়া কিন্তু এক প্ৰকাৰ মৰ সাহসে তেখেতসকলে দেখুৱাইছে এক প্ৰকাৰ পুলিচক ভেঙুচালি কৰিছে আৰু এই চুৰি কাৰ্যত ব্যৱহাৰ হোৱা চোৰসকলে বা এই চোৰসকলে এতিয়া আৰক্ষী একপ্ৰকাৰ ভেঙুচালি কৰি এনেদৰে দিনে নিশা একাকাৰ কৰি চুৰি ডকাইৰি নিচিনা ঘটনা সংঘটিত কৰিছে আৰু মহানগৰ আৰক্ষীয়ে এই ক্ষেত্ৰত ব্যৰ্থ হৈছে বিশেষকৈ যোৱাকালি দিনটোত মানপাৰা দিনৰ ভাগতে এঘৰ ঘৰৰ তিনিখনকৈ গেট ভাঙি সকলো সা সম্পত্তি লুটি নিছিলে আৰু আজিৰ দিনটোত যদি চোৱা যায় নিশাৰ ভাগত এনেদৰে বলেৰ' পিকআপ বাহন হাতীগাঁও থানাৰ অধীনত পৰা লৈ গৈছে অৰ্থাৎ সমান্তৰালভাৱে গুৱাহাটী মহানগৰীৰ প্ৰতিটো প্ৰান্তত বিশেষকৈ ইফালে যে ফটাশিল থানা প্ৰান্তৰ কথা কওঁ তাতেও চুৰি হৈছে আৰু সমান্তৰালভাৱে নিশা হাতীগাঁও প্ৰান্তত হৈছে আৰু অন্য এটা খবৰ হৈছে যে বেলতলা চাৰ্ভেটো চুৰি হোৱাৰ ঘটনাৰ কথা ইতিমধ্যে পোহৰলৈকে আহিছে অৰ্থাৎ মানে গুৱাহাটীত পিয়াপি দি ঘূৰি ফুৰিছে চোৰে তিঘিল খেলাই ঘূৰি ফুৰি আছে আৰক্ষীক খোলা চেলেঞ্জ দিছে আৰক্ষীয়ে এটা দুটা চোৰ ধৰিছে কিন্তু সামগ্ৰিকভাৱে এই বৃহৎ চোৰক নাকি লগাব পৰা নাই আৰু সেয়া হৈছে অতি পৰিতাপৰ বিষয় ধন্যবাদ উৎপল উন্নয়নৰ বাৰ্তালৈ নগাঁৱলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি যাব কিছু সময়ৰ পাছতে তেওঁ উপস্থিত হ'ব ইতিমধ্যে আমি সেই খবৰটো দিছোঁ এদিনীয়া কাৰ্যসূচীত নগাঁৱত কেইবাটাও প্ৰকল্প মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে নগাঁৱত উপস্থিত হৈ ইনডোৰ ষ্টেডিয়াম মুকলি কৰাৰ পিছতে বেবেজিয়াৰ পালনাম থানৰ সভাত অংশগ্ৰহণ কৰিব লগতে নগাঁৱৰ লক্ষীনগৰ চাৰিআলি পথৰ আধাৰশিলাও স্থাপন কৰিব বেবেজিয়াতো তেওঁ যিহেতু যাব আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়া বেবেজিয়াৰ পৰা লাইভত আছে নগাঁৱৰ পৰা নিলোপল থাকিব ইতিমধ্যে তেওঁ এটা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়ালেই কিন্তু এতিয়া মই ভাস্কৰ জ্যোতি শইকীয়াৰ কাষলৈ গৈছোঁ ভাস্কৰ বহুকেইটা কাৰ্যসূচী মুখ্যমন্ত্ৰীৰ নিশ্চয়কৈ প্ৰাঞ্জল আজি কেইবাটাও উন্নয়নৰ বাৰ্তালৈ আছে উন্নয়নমূলক কামৰ আধাৰশিলা আৰু শুভ উদ্বোধনক লৈ আজি মুখ্যমন্ত্ৰী নগাঁৱত আহি উপস্থিত হ'ব কিছু সময়ৰ পিছতে আৰু তেওঁ পোনপ্ৰথমে নগাঁৱৰ যি ইনডোৰ ষ্টেডিয়ামৰ শুভ উদ্বোধন কৰাৰ পিছতে বেবেজিয়াৰ যি পালনাম থান সেই বেবেজিয়াৰ পালনাম থানৰ একশৰণ ভাগৱতী সমাজৰ যি প্ৰশাসনিক ভৱন সেই প্ৰশাসনিক ভৱনৰ আধাৰশিলা স্থাপন কৰিব আৰু ইতিমধ্যে সকলো সাজু হৈ উঠিছে ইয়াত ভকত বৈষ্ণৱ আইমত্ৰীসকল সকলো সাজু হৈ উঠিছে মুখ্যমন্ত্ৰীগৰাকীক আদৰিবলৈ আৰু কিছু সময়ৰ পিছতে আচলতে নগাঁও ইনডোৰ ষ্টেডিয়ামৰ পিছতে ইয়াত আহি উপস্থিত হৈ বেবেজিয়া পালনাম থান আৰু আমি জানিব পৰা মতে ইয়াৰ পৰা বাইক ৰেলী কৰি মুখ্যমন্ত্ৰীগৰাকীক পুনৰ নগাঁৱলৈ লৈ যোৱা হ'ব আৰু লক্ষীনগৰ চাৰিআলিত পথৰ আধাৰশিলা কৰিব আৰু ইতিমধ্যে যি বেবেজিয়া পালনাম থান সেই প্ৰস্তুতি সম্পূৰ্ণ হৈছে সকলো মুখ্যমন্ত্ৰীক আদৰিবৰ কাৰণে সকলো ৰখি আছে আৰু মই এখন ভাগৱতী সমাজৰ প্ৰচাৰ সচিব ডেভিড দাস আছে আচলতে আজি মুখ্যমন্ত্ৰী আপোনালোকৰ এই বেবেজিয়া পালনাম থানত উপস্থিত হ'ব প্ৰশাসনিক ভৱনৰ আধাৰশিলা স্থাপন কৰিব কি ক'ব আচলতে আমাৰ এখন ভাগৱতী সমাজৰ এই মহান অনুষ্ঠান ভাগলৈ আমাৰ শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 1 কোটি টকাৰ আৰ্থিক অনুদান দিয়াৰ কথা ইতিমধ্যে ঘোষণা কৰিছেই আৰু এই 1 কোটি টকাৰ যিটো আৰ্থিক সাহাৰ্য এই সাহাৰ্যৰে তেওঁলোকে আমাৰ কেন্দ্ৰীয় প্ৰশাসনিকটোৰ আধাৰশিলা আজি স্থাপন কৰিব তাৰ বাবে আজি এই এনেহেন বতৰকো আমাৰ নেওচি আমাৰ ভকত বৈষ্ণৱসকলে তেখেতক আদৰিবলৈ যিহেতু তেখেত বৰ্তমান আমাৰ ভাৰতবৰ্ষৰ জননেতা হৈ পৰিছে সেইকাৰণে আমি উদগ্ৰীৱ হৈ আছোঁ ভকতসকলে তেখেতক আদৰিবৰ কাৰণে আৰু তাৰ বাবে আমি যিমানখিনি পাৰোঁ নিখুঁতভাৱে এই অনুষ্ঠান ভাগত তেখেতক আদৰিবৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ হয় ধন্যবাদ প্ৰাঞ্জল আমি দেখুৱাবলৈ চেষ্টা কৰিম সামগ্ৰিক যি পৰিৱেশ ইতিমধ্যে সকলো ধৰণৰ ইয়াত মুখ্যমন্ত্ৰীগৰাকীক আদৰিবৰ কাৰণে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু তাৰ লগে লগে প্ৰশাসনো সষ্টম হৈ উঠিছে যিহেতু নগাঁৱত আজি দ্বিতীয়টো কাৰ্যসূচী যে বেবেজিয়া পালনাম থানত আজি দ্বিতীয়টো কাৰ্যসূচী তেওঁ অংশগ্ৰহণ কৰিব বেবেজিয়া পালনাম থানৰ এখন ভাগৱতী সমাজ অসমৰ যি প্ৰশাসনিক ভৱন সেই প্ৰশাসনিক ভৱনটি আজি তেওঁ আধাৰশিলা স্থাপন কৰিব আধাৰশিলা স্থাপন কৰাৰ বাবে কিছু সময়ৰ পিছতে মুখ্যমন্ত্ৰীগৰাকী বেবেজিয়াত আহি উপস্থিত হ'বহি আৰু ইতিমধ্যে মোৰ সতীৰ্থই দেখুৱাইছে সামগ্ৰিক পৰিৱেশ সকলো ইয়াত ভকত বৈষ্ণৱ সকলো আই মাতি সকলো ইয়াত সাজু হৈ উঠিছে আৰু যিহেতু মুখ্যমন্ত্ৰীগৰাকী আহিব আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াত থানৰ ৰাইজৰ যি দীৰ্ঘদিনীয়া সপোন প্ৰশাসনিক ভৱন সেই প্ৰশাসনিক ভৱনটি আধাৰশিলা স্থাপন কৰিব আৰু বৰ্তমান সকলো ধৰণৰ প্ৰশাসনকে ধৰি ভকত
বৈষ্ণৱ আই মাতৃসকল সাজু হৈছে। মই যদি সম্ভৱ হয় মই আই মাতৃসকলৰ ওচৰলৈ যাব বিচাৰিম, যিহেতু তেওঁলোকে প্ৰতিকূল বতৰকো নেওচি পুৱাৰ পৰা ইয়াত আহি উপস্থিত হৈছেহি। মই তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম, যিহেতু কিছু সময়ৰ পিছতে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ইয়াত আহি উপস্থিত হ'বহি। কি ক'ব, আচলতে কেনেকুৱা লাগিছে? ভাল লাগিছে। আজি আমি তাক লৈ নথৈ আনন্দিত, আৰু মানে যিসকলে অভাৱ অভিযোগত আছে সেইখিনি ফুৰাই নিলে আমি আৰু সুখী হ'ম। যিহেতু আজি আপোনালোকৰ প্ৰশাসনিক ভৱনটি আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে, আমি তাক লৈ বহুত আনন্দিত, কাৰণ এখন ভাগৱতী সমাজৰ এনেকুৱা এটা প্ৰকল্প তেখেতে হাতত লৈছে, আমি নথৈ সুখী। ইতিমধ্যে আইসকলো আহি ইয়াত পুৱাৰ পৰা উপস্থিত হৈছে। যিহেতু আজি পুৱাৰ পৰা বতৰ প্ৰতিকূল বতৰ, সেই প্ৰতিকূল বতৰকো নেওচি আপোনালোক আহি আজি উপস্থিত হৈছে, ভাল লাগিছে। ভাল লাগিছে, সেইটোৱে আই মাতৃৰ বক্তব্য। ধন্যবাদ জনাইছো ভাস্কৰ। পৰৱৰ্তী সময়তো আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম। বাতৰি দেখিলে সময় হৈছে বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাই থান্স সুবিধা আগবঢ়াব পৰা।